কলিয়াবৰ বুঢ়াপাহাৰ চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি। সোমবাৰে বনৰীয়া ম'হৰ আক্ৰমণত এজন শ্ৰমিকৰ মৃত্যুক কেন্দ্ৰ কৰি সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিত। উত্তেজিত ৰাইজে বন বিভাগৰ কাৰ্যালয় ঘেৰাও কৰাৰ লগতে মৃতদেহলৈ অৱৰোধ কৰে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ। সোমবাৰে বাগিচাত কাম কৰি থকা অৱস্থাতে এটা বনৰীয়া ম'হে আক্ৰমণ কৰে বাগিচাখনৰ নিগ্ৰ ওৰাং নামৰ শ্ৰমিকজনক। ম'হৰ আক্ৰমণত থিতাতে নিহত হয় শ্ৰমিকজন। উত্তেজিত ৰাইজে বুঢ়াপাহাৰ খণ্ড বন বিভাগৰ কাৰ্যালয় ঘেৰাও কৰাৰ লগতে নহৰু বস্তিত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত মৃতদেহলৈ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা ম'হৰ আক্ৰমণত নিহত হোৱা শ্ৰমিকজনৰ পৰিয়ালক উপযুক্ত ক্ষতিপূৰণ দিয়াৰ লগতে বন বিভাগৰ গাফিলতিৰ অভিযোগ তুলি প্ৰায় 2 ঘণ্টা ধৰি ৰাজপথ অৱৰোধ কৰি ৰাখে বাগিচাখনৰ শ্ৰমিক ৰাইজে। এই প্ৰতিবাদৰ মাজতে আবদ্ধ হৈ পৰে বোকাখাটৰ বিধায়ক তথা মন্ত্ৰী অতুল বৰাৰ বাহনো। প্ৰতিবাদী ৰাইজৰ সন্মুখত মৃত শ্ৰমিকজনৰ পৰিয়ালক ক্ষতিপূৰণ দিয়াৰ লগতে ঘটনাৰ তদন্ত কৰি বন বিভাগৰ কৰ্মীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিয়ে মন্ত্ৰী অতুল বৰাই। উল্লেখ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা বন্য জন্তুৰ আক্ৰমণত পূৰ্বেও বাগিচাখনৰ কেইবাজনো শ্ৰমিক আহত হ'বলগীয়া ঘটনা সংঘটিত হৈছিল। বন্য জন্তুৰ উপদ্ৰৱ ৰোধৰ ক্ষেত্ৰত বন বিভাগৰ লোকে কৰ্তব্যত গাফিলতি কৰাৰ বাবে বাৰম্বাৰ এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ। নেতৃস্থানীয় ব্যক্তি চাহ মজদুৰ সংঘৰ তেখেতসকলকো মই বিনয়েৰে অনুৰোধ জনাইছোঁ, কাৰণ এই যিটো দীঘলীয়া শাৰী আছে, গাড়ী শাৰী পাতি লাগি আছে, মই দেখিছোঁ যে তাততো পেচেণ্টো আছে, কোনোবা সোনকালে পাবগৈ লাগিব, গতিকে বেমাৰী আছে আৰু বিভিন্ন কামত যোৱা মানুহ আছে, গতিকে দীঘলীয়া সময় হাইৱেটো যদি বন্ধ হৈ থাকে ৰাইজৰ অসুবিধা হ'ব। মই বিনয়েৰে তেওঁলোকক অনুৰোধ জনাম যাতে এইটো খুলি দিয়ে, আৰু এই কথাও মই ফৰেষ্টক আৰু এডমিনিষ্ট্ৰেশ্যনক মই কৈছোঁ যাতে ভৱিষ্যতে এনেকুৱা ঘটনা সংঘটিত যাতে নহয়, তাৰ কাৰণে তেওঁলোকে সকলো সময়তে যাতে এলাৰ্ট থাকে, সতৰ্ক নহয়। চাওক, এনেকুৱা ঘটনা হ'লেতো দিয়াৰ নিয়মেই আছে, এনেকুৱা নিয়মেই আছে, ডেফিনেটলি সেইখিনি পাব। আমাৰ এডমিনিষ্ট্ৰেশ্যনৰ মানুহ আছে, এইটো সোনকালে দিয়াৰ ব্যৱস্থা কৰিব। এতিয়া শেহতীয়াকৈ যিটো বিতৰ্ক আহিছে যে তেওঁলোকে কয় আমাৰ এৰিয়া নহয়, এইটোৱে কয় নৰ্মেলৰ হয়, এইটোৱে কয় ৰেঞ্জৰ হয়, এনেধৰণৰ এৰিয়া অফ অপাৰেশ্যনটো থাকে, গতিকে নহয়। এতিয়া ACFগৰাকী আছে, ACFগৰাকীয়ে কৈছে তেওঁৰে এৰিয়া হয়, তেওঁলোকে ব্যৱস্থা লোৱাৰ কথা কৈছে। কলিয়াবৰৰ পৰা ৰিদীপ শৰ্মাৰ ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।